দেশত দুৰ্ঘৰ সংকটত বিজেপি বিজেপিয়ে দেখেই চলাব নে চিনেমাই চলাব দুগৰাকী মুখ্যমন্ত্ৰীয়ে ল'লে চিনেমা সফল কৰাৰ দায়িত্ব ফ্লপ চিনেমা সফল কৰাৰ দায়িত্বও মুখ্যমন্ত্ৰীৰ এইবাৰ চিনেমা চলে যোগী আদিত্যনাথে সাংস্কৃতিক জগতৰ লোক ৰাজনীতিলৈ গৈ লতিঘটি হোৱাৰ উদাহৰণ আমাৰ সমাজত বহুত সাংস্কৃতিক দিশত অত্যন্ত সফল অভিনেতা অভিনেত্ৰী গায়ক গায়িকাই ৰাজনীতিৰ লগত জড়িত হোৱাৰ পিছত অথবা বিশেষ কোনো ৰাজনৈতিক ব্যক্তিক সমৰ্থন কৰাৰ পিছত জনতাৰ শিল্পী হৈ থকাৰ উদাহৰণ খুব কম যদি ৰাজনীতিকসকলে শিল্প সাহিত্যৰ লগত জড়িত ব্যক্তিসকলক দলত যোগদান কৰোৱাৰ বিষয়টোত গুৰুত্ব দিয়ে আৰু ৰাজনৈতিক দলৰ ক্ষেত্ৰত বৃহৎ সফলতা হিচাপে পৰিগণিত হয় বাস্তৱ ক্ষেত্ৰত কিন্তু সেই শিল্পী অভিনেতা অভিনেত্ৰীসকল জনতাৰ মনৰ পৰা বহু যোজন দূৰলৈ গুচি যায় শেহতীয়াকৈ সমগ্ৰ ভাৰতত তেনে দুটা ঘটনাই সংঘটিত হ'ল বলিউড অভিনেত্ৰী কংগনা ৰাণাৱত সমগ্ৰ ভাৰততে জনৰোষৰ লক্ষ্য হৈ পৰিছে বলিউডৰ অভিনেত্ৰী কংগনা ৰাণাৱতৰ এখন চিনেমা শেহতীয়াকৈ মুক্তি লাভ কৰে চিনেমাখনৰ নাম তেজছ যোৱা শুকুৰবাৰে মুক্তি লাভ কৰা চিনেমাখন চূড়ান্তভাৱে ফ্লপ হৈছে ছবিগৃহৰ মালিকে নিজেই দৰ্শকৰ অভাৱত বন্ধ কৰিবলগীয়া হৈছে চিনেমা দৰ্শনী উপায়হীন কংগনাই কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিঙক সাক্ষাৎ কৰি চিনেমা চাবলৈ অনুৰোধ জনোৱাৰ লগতে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথকো বিশেষ দৰ্শনীৰ জৰিয়তে মঙলবাৰে চিনেমাখন উপভোগ কৰাৰ আহ্বান জনায় যোগী আদিত্যনাথে চিনেমাখন উপভোগ কৰাৰ পিছতেই অভিনেত্ৰীগৰাকীয়ে টুইটাৰত আপলোড দিয়ে যে তেজছ টীমৰ অভিনয়ে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথক ইমানেই অভিভূত কৰিছিল যে তেওঁ আৱেগিক হৈ পৰিছিল ইটোৰ পিছত সিটো দৰ্শনী বাতিল শিল্পীক উদ্ধাৰ কৰাৰ বাবে ৰণক্ষেত্ৰত ৰাজনীতিক উল্লেখ্য যে বিহাৰৰ এটা চিনেমা হলৰ স্বত্বাধিকাৰীয়ে সাংবাদিকক জনায় যে দেওবাৰৰ নিচিনা এটা দিনত তেজছ চাবলৈ হললৈ মাত্ৰ 10-12 গৰাকী লোক আহিছিল সোমবাৰে বিহাৰৰ লগতে দেশৰ বিভিন্ন ঠাইত অৱস্থিত কেইবাটাও হলৰ প্ৰদৰ্শনী বন্ধ ৰাখিবলৈ বাধ্য হৈছিল চিনেমা হলৰ মালিক কৰ্তৃপক্ষ আন এগৰাকী চিনেমা বিতৰকে কয় যে তেজছ ভয়ংকৰ ধৰণে ফ্লপ হৈছে ইয়াক কোনো প্ৰকাৰে উদ্ধাৰ কৰিব নোৱাৰি বিতৰকগৰাকীয়ে কয় চলিত বৰ্ষত ৰাতিপুৱাৰ শ্ব' প্ৰথমবাৰৰ বাবে বাতিল কৰিবলগীয়া হ'ল ইয়াৰ কাৰণ হ'ল এটা টিকেটো বিক্ৰী হোৱা নাছিল চুৰাটৰ এগৰাকী মাল্টিপ্লেক্সৰ স্বত্বাধিকাৰীৰ মতে তেওঁলোকে শুকুৰবাৰৰ পৰা দেওবাৰ পৰ্যন্ত মুঠ 15টা প্ৰদৰ্শনী বাতিল কৰিবলগীয়া হৈছে অভিনেত্ৰী কংগনা ৰাণাৱতে মঙলবাৰে লক্ষ্ণৌত যোগী আদিত্যনাথক সংগ দিবলৈ আহি মেডিয়াৰ সন্মুখত কয় যে তেওঁ আশাবাদী ৱৰ্ল্ড কাপৰ বাবে কেৱল দৰ্শকৰ সংখ্যা তুলনামূলকভাৱে কম হৈছে অৱশ্যে কেৱল বলিউড অভিনেত্ৰী কংগনা ৰাণাৱতৰ ক্ষেত্ৰতেই যে এনে হৈছে তেনে নহয় অসমৰ এগৰাকী অভিনেতা যতীন বৰাৰ দশাও হৈছে একেই যতীন বৰাৰ ঘৰুৱা প্ৰডাকশ্যন জে বি প্ৰডাকশ্যনে মুক্তি দিয়া ৰাঘৱ চিনেমাখন বিগত শুকুৰবাৰে মুক্তি দিয়া হয় যদিও কিন্তু চিনেমাখনে মুক্তিৰ পিছতো সঁহাৰি লাভ কৰা নাই একাংশ ব্যক্তিয়ে ইয়াৰ অন্তৰালত বিভিন্ন ৰহস্যৰ গোন্ধ পাইছে বুলি উল্লেখ কৰি প্ৰতিক্ৰিয়া ব্যক্ত কৰি চিনেমাখন চাবলৈ দৰ্শকক বাৰে বাৰে অনুৰোধ জনাই আহিছে যদিও অসমৰ জনতাই চিনেমাখনক একমুখে প্ৰত্যাখ্যান কৰি আহিছে 2019ৰ কা আন্দোলনৰ সময়ত স্থিতি সলনি কৰা অভিনেতা যতীন বৰা অভিনীত ছবি কোনো কাৰণতে গ্ৰহণ কৰিব খোজা নাই সংখ্যাগৰিষ্ঠ অসমবাসীয়ে সেয়ে বিজেপি বিধায়ক মন্ত্ৰীয়েও অসমৰ জনতাক চিনেমাখন উপভোগ কৰিবলৈ বাৰে বাৰে আহ্বান জনোৱাৰ লগতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো শীঘ্ৰেই চিনেমা হললৈ গৈ চিনেমাখন উপভোগ কৰাৰ কথা ঘোষণা কৰিবলৈ বাধ্য হৈছে অভিনেতা যতীন বৰাৰ সুবিধাবাদী স্থিতিৰ বাবেই এসময়ৰ শিয়াৰামথুজনক জনতাই মনৰ পৰা আঁতৰাই পেলোৱা বিজেপি দলৰ সদস্যগৰাকীক উদ্ধাৰ কৰিবলৈ দলে বলে সক্ৰিয় হৈছে বিজেপিৰ নেতাকৰ্মীসকল বলিউডত কংগনা ৰাণাৱত আৰু অসমত অভিনেতা যতীন বৰাৰ অৱস্থা দেখি ভুৱা প্ৰতিশ্ৰুতিৰে আভুৱা ভাৰি অহা বিজেপি ভয়ত পেটতে হাত ভৰি লুকোৱা অৱস্থা হৈছে নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট